নমস্কার আশিক টেকনোলজি ইউটিউব চেনেললৈ মই আপোনালোকক স্বাগতম জনাইছো দৰ্শকসকল আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো দৰ্শকসকল আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ বুধবাৰে মহানগৰীৰ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা হয় দৰ্শকসকল কাইলৈ মহানগৰীৰ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা নেৰানেপেৰা বৰষুণ হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী চৰকাৰী বেচৰকাৰী সকলো শিক্ষানুষ্ঠান বন্ধ ৰখাৰ পৰামৰ্শ কামৰূপ মহানগৰৰ উপায়ুক্ত পল্লৱ গোপাল জাই শিক্ষানুষ্ঠান বন্ধ ৰখাৰ পৰামৰ্শ আগবঢ়াইছে অবশ্য নির্ধারিত পরীক্ষা সমূহ চলি থাকিব বলে ঘোষণা আজি আমার পরবর্তী খবরটি একটা গুরুত্বপূর্ণ খবর এটা বিগ ব্রেকিং নিউজ দশম শ্রেণী উত্তীর্ণলৈ সুবর্ণ সুযোগ 46,000 পদ মুকলি কেন্দ্রীয় সরকারের হয় দশসকল শিক্ষিত যুবক যুবতীসকলৰ বাবে ভাল খবর লৈ আহিছো 46,000 পদ মুকলি হৈছে অগ্নিপথ আঁচনি অতি শীঘ্রে 46,000 অগ্নিবীর পদৰ বাবে আৰম্ভ হব নিযুক্তি প্রক্রিয়া এতিয়াৰে পৰা দশম দ্বাদশ শ্ৰেণী উত্তীৰ্ণ শিক্ষাৰ্থীসকলে ভৰ্তি হ'ব পাৰিব সেনাবাহিনীত 4 বছৰৰ বাবে নিযুক্তি দিয়া হ'ব ভাৰতীয় সেনাবাহিনীত 17 বছৰ 6 মাহৰ বয়সৰ পৰা 21 বছৰ বয়সৰ শিক্ষাৰ্থীসকলে ভৰ্তি হ'ব পাৰিব সেনাবাহিনীত আজি এইদৰে ঘোষণা কৰিছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে আনকি প্ৰশিক্ষণৰ সময়ত ভৰ্তি হোৱা জোৱানক দিয়া হ'ব মাহিলী 30,000ৰ পৰা 40,000 টকা দৰমহা একেদৰে অন্যান্য ভাট্টাসমূহ প্ৰশিক্ষণৰ কালচোৱাত লাভ কৰিব 10 সপ্তাহৰ পৰা 6 মাহলৈ চলিব প্ৰশিক্ষণ প্ৰক্ৰিয়া দেহৰ সুৰক্ষাত শ্বহীদ হ'লে লাভ কৰিব 1 কোটি টকাৰ অনুদান আনহাতে সম্পূৰ্ণকাল কাৰ্যনিৰ্বাহ কৰাৰ পিছত সেৱানিধিৰ অধীনত লাভ কৰিব 11,71,000 টকা